নমস্কাৰ ভিলেজ বয় কুকিং হাব চেনেলৰ সমগ্ৰ দৰ্শক শ্ৰোতালৈ মোৰ তৰফৰ পৰা শেহতীয়াকৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিল আৰু মই আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এখন জামৰ ৰেচিপি তো বলকচোন পলম নকৰি আমাৰ জামৰ ৰেচিপিখনৰ ফালে আগবাঢ়ো আমি সকলোৱে ব্ৰেকফাষ্টত ব্ৰেডৰ সৈতে জাম ব্যৱহাৰ কৰোঁ আৰু এই জাম আমি ৰুটিৰ লগত ব্যৱহাৰ কৰোঁ তো বলকচোন এই জাম অতি সহজতে ঘৰত কিদৰে তৈয়াৰ কৰিব পাৰি সেই বিষয়ে আমি জানি লওঁ পোনপ্ৰথমে কৈছোঁ যে আজিৰ ৰেচিপিটো বহুত ইণ্টাৰেষ্টিং হয় কিয়নো মই টেঙামৰা গুটিৰ পৰা এখন জাম তৈয়াৰ কৰিম তো বলকচোন বাকীখিনি দেখাই আছোঁ মই এনেদৰে কেইটামান টেঙামৰা গুটি কাটি লৈছোঁ এয়া চাওক টেঙামৰা গুটিখিনি এইদৰে কাটি ল'লোঁ কাটি লোৱাৰ পাছত মই এতিয়া ইয়াৰ পৰা যিটো মানে বীজ হয় ইয়াৰ যিটো গুটিটো আঁতৰাই ইয়াৰ বাকলিটো মই ইয়াত দি যাম মোৰ প্ৰায় গোটেইখিনি গুচোৱা হৈ গ'ল এয়া চাওক এনেদৰে গোটেইখিনি গুচাই ল'লোঁ তাৰপাছত মই এখন ইয়াতে চচপেন ল'ম চচপেনখনতে ঠাণ্ডা পানী ল'ব নৰ্মেল পানী ল'ব তাৰপাছতে মই ইয়াত কটা টেঙামৰাৰ বাকলিখিনি দি দিছোঁ ইয়াৰ পাছতে মই এতিয়া ইয়াত ঢাকনিখন লগাই দিওঁ আৰু প্ৰায় 20 মিনিটমান সিজোৱাৰ পাছত টেঙামৰাখিনি আপোনালোকে সেই পৰ্যন্ত সিজাওক যেতিয়ালৈকে তাৰ পৰা সম্পূৰ্ণৰূপে ৰসখিনি ওলাই নাযায় এয়া চাওক মোৰ অলৰেডি প্ৰায় সিজোৱা হৈ গৈছে আৰু এইখিনি মই এটা খৰাহীৰ দ্বাৰা চাকি ল'ম আপোনালোকে চাকনি ব্যৱহাৰ কৰিব পাৰে চাকিবৰ বাবে লোহাৰৰ চাকনি জালনা থকা চাকনি ব্যৱহাৰ কৰিব এনেকৈ চাকি লোৱাৰ পাছত মই এতিয়া আকৌ সেই একেটা চচপেনকে ব্যৱহাৰ কৰিম অৱশ্যে ধুই লৈছোঁ এতিয়া ইয়াতে মই টেঙামৰাৰ ৰসখিনি দি দিম আৰু এটা কথা মনত ৰাখিব টেঙামৰাৰ ৰসখিনি যেতিয়া দিব তাৰ পাছতে আপোনালোকে গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব ইয়াৰ পাছতে মই ইয়াত দুটামান ইলাইচি দি দিছোঁ ইলাইচিকেইটা আপোনালোকে এনেদৰে ফালি ফালি দিব যাতে ইয়াৰ যিটো গোন্ধ হয় সেইটো যাতে সম্পূৰ্ণৰূপে ওলাই যায় এনেদৰে পাৰে হিলাই ৰাখক আৰু প্ৰায় আধা ঘণ্টামান কুক কৰাৰ পাছতেই আপোনালোকৰ প্ৰায় জেলিখিনি হৈ যাব এয়া দেখিছে মোৰ প্ৰায় হৈয়ে গৈছে মই এতিয়া এইখিনিক এটা কণ্টেইনাৰত উলিয়াই লৈছোঁ উলিয়াই লোৱাৰ পাছত এইখিনি প্ৰায় নৰ্মেল ৰুম টেম্পাৰেচাৰত প্ৰায় 4-5 ঘণ্টামান ৰাখি দিয়ক আৰু আপোনাৰ জাম হৈ যাব তৈয়াৰ মই এইখিনি ৰাখি দিছোঁ এই আছক 4-5 ঘণ্টামানৰ পাছত মোৰ জামখিনি প্ৰায় ৰেডি হৈ গ'ল এই আছক কিমান ধুনীয়া হৈছে এইখিনি আপুনি ব্ৰেড বা ৰুটিৰ লগত খাব পাৰে যদি আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পাইছে তেনেহ'লে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ এই চেনেললৈ আপোনালোক নতুনকৈ আহিছে তেনেহ'লে চেনেলৰ সদস্য হ'ব বুলি আশা ৰাখিলোঁ ধন্যবাদ